মৰাণত ফটিকাচোৱা চকলেট বিষাক্ত কাঠফুলা খাই এগৰাকী শিশুৰ মৃত্যু। ছাত্ৰীগৰাকী হৈছে শুভাশ্ৰী শইকীয়া, 9 বছৰ। মোমায়েক মৃদুল গগৈ গুৰুতৰভাৱে অসুস্থ। শনিবাৰৰ পুৱাৰে পৰা AMCHত চিকিৎসাধীন হৈ আছিল। কুশলনগৰ প্ৰাথমিক বিদ্যালয়ৰ 3য় শ্ৰেণী ছাত্ৰী আছিল শুভাশ্ৰী শইকীয়া। তেওঁ মানে হেৰি কাঠফুলা বাৰীলৈ গৈছিল বুলি কৈছে। কাঠফুলা গৈ পেলাই তেওঁ পাই বুটলি আনিছিল, নাজানো সেইটো আছিলে হয়তো বনৰীয়া কাঠফুলাও হ'ব পাৰে। আৰু ঘৰলৈ আনি মেলি, ঘৰত মানুহ নাছিল সেই সময়ত, যিজন মানে ল'ৰাই খাইছিল সেই ল'ৰাজনৰ মাকো নাই, আৰু যিজনী ছোৱালীয়ে খাইছিল তাইও মাক নাছিল ঘৰত। মাক নথকা অৱস্থাত তেতিয়া মানে ল'ৰাজনে বনালে, বনাই মেলি খালে। খাই থকা অৱস্থাত সৰু ছোৱালীজনী স্কুলৰ পৰা আহিছিল, আৰু স্কুলৰ পৰা অহাত মোমায়েকেও কৈছিল যে নালাগে তুমি খাবলৈ, মইহে খাওঁ। কিন্তু সৰু ছোৱালী যে নাজানে, সেই নজনাৰ বাবে তাইও খাবলৈ বিচৰা মানুহ মোমায়েকে সেই কাঠফুলা খাবলৈ দিছিল। কিন্তু কাঠফুলা খোৱাৰ পাছতো যে নাজানে যে এইটো মানে বিষাক্ত কিবা এটা মানে ধৰক প্ৰয়োজনৰ বস্তু বুলি। পিছত শুনাৰ মতে সেই ৰাতি 11টামান বজাত সিহঁতৰ শৌচাৰ পায়খানা হৈছিলে। পায়খানা হোৱাত হেৰিয়াটো তিলৈ প্ৰাথমিক চিকিৎসালয়ো নিছিল বুলি কোৱা শুনিছোঁ দেই, শুনাহে কথা। তাৰপৰা তাতো চেলাইন আৰু বেজী দি মেলি ভাল হ'ল বুলি কৈ পঠিয়াই দিছিল। পঠিয়াই দিয়াৰ পাছত সিহঁতৰ আকৌ হ'ল, আকৌ হোৱাত ডিব্ৰুগড় মেডিকেল গৈছিল। ডিব্ৰুগড় মেডিকেলত কি হ'ল নহ'ল তাত আৰু মানে ছোৱালীজনী হেৰি হৈ গ'ল, কৈছে নাথাকিল। তাতে নাথাকিল, ইয়াত মোমায়েকৰ ঘৰত আছিল। আচল ঘৰ শিৱসাগৰ দিখৌমুখ নেকি, তাই বয়স 9 বছৰ হ'ব লাগে, তাই 3য় শ্ৰেণী। এবাৰ বোলে ভাল হেৰি মেডেলো পাইছিল বুলি কোৱা শুনিছোঁ, নাচ বা গানত স্কুলৰ ক্ষেত্ৰত। আৰু তাত মানে আৰু ফাৰ্ষ্ট হৈছিল, প্ৰথম হৈছিল, আৰু মানে মোমায়েক এজন খাইছিল, তেওঁ মানে অলপ সংকটজনক বুলিয়ে কোৱা শুনিছোঁ, শুনাহে কথা কিন্তু দেখা নাই। তেওঁৰ নাম মৃদুল গগৈ। ইয়াত এতিয়া পৰিয়ালত ছোৱালীজনী আইতাক আছিল, ককাক, মামাক, মামীয়েক, তাই মোমায়েকৰ ঘৰতে আছিল। তেনেকে দুইজনে খাইছিল, আৰু ককায়েক আছিল ছোৱালীজনী। কিন্তু ককায়েকক সোধাত মানে ককায়েকে খাবলৈও নিদিছিলে ভনীয়েকক, ভণ্টি নালাগে খাবলৈ, নালাগে খাবলৈ বুলিও কৈছিলে। কিন্তু ককায়েকটো ইমানো ডাঙৰ নহয়, তাৰ বয়স 11-12 বছৰমানহে হৈছে, আৰু সিওটো নাজানিলে। মাকো নাই, মাকো কৰ্মক্ষেত্ৰত ওলাই গৈছিল, আইতাকো কিবা মিটিং এখনৰ কাৰণে গৈছিল নেকি, সেই তেনেকুৱাই আছিল কথাটো। এতিয়াতো কি ক'ম আৰু, বেয়াও লাগিছে, ছোৱালীজনী দেউতাকো নাই। কথাটো তাৰমানে এটা কথা, মই আমি দুটা খৰি বিচাৰি গৈছিলোঁ, খৰি বিচাৰি তাৰপৰা ভাইটিয়ে কাঠ খৰি এইখিনি ফাৰি গৈ ল'লে, ফালিলে, ফালি মেলি বান্ধি ল'লে, বান্ধি লৈ তাৰপৰা সি কাঠকোলা বিচাৰিলে। মই গম নাপাওঁ সি কাঠকোলা বিচাৰি আছে বুলি, আৰু মোক কৈছে কাকা কাঠকোলা খাওঁ যেতিয়া বোলে তই তোৰ এইখিনি বুটলি বিয়া ক'লে, মই নুবুটলি নাখাওঁ বুলি ক'লে। তাৰপৰা সি ধুনীয়াকৈ বুটলি দিলে, বুটলি লৈ চোলাত ভৰাই লৈছে, চোলাত ভৰাই লৈ তাৰমানে তাৰপৰা বৰশীটো কৈছে, চবেই কৈছে নাখাবি বুলি, এইবোৰ খোৱা কাঠকোলা নহয় বুলি কৈছে। সি তাৰ আকৌ খাবলৈ তাৰমানে বৌকে পেলাই দিবলৈ কৈছে, আকৌ সি কাঢ়ি আনি হ'লেও বনাই মেলি খাইছে ভাজি মেলি। আমাৰ সৰু ভাইটি কি নাম, মৃদুল, বয়স কিমান, তাৰ 25 বছৰ। আৰু কোনোবা অসুস্থ হৈ আছিলে, তাৰপৰা এজনী আছিলে আমাৰ ভণ্টি ছোৱালী এজনী আছিলে, তাৰ নামটো সুবাসী, তাৰ ঢুকালে অসুস্থ হৈ আছে, তাৰপৰা আহি গৈ চাবলৈ লাগে, তালৈ লৈ গৈ নিয়াৰ পিছত তাৰপৰা বহি গ'লে নালাগে, বেঙেনা দি বনাইছিলে, ক'লা পৰিলে, ক'লা ক'লা পৰোঁতেও সি খালে, তাৰমানে নামানিলে সি খামেই বুলি ক'লে, আৰু মই মৰিলেও মৰিম বোলে, তহঁতি বোলে মোক চাবলৈ চিন্তা কৰি পেলাই দোকানে, আপোনাৰ ভাগি নাছিলে ন ঢুকালে যে, তাইক বয়স কিমান, তাৰ 10 বছৰমান হৈছিলে। ক'ত ঘৰ, ক'ত মাকৰ, এই বাপেকৰ ঘৰত গৈছে, কোন স্কুলত পঢ়িছিলে, এই কুশলনগৰ স্কুলত,